Hello friends, good morning. মই আজি এটা মিঠা ৰেচিপি লৈ আহিছো। ৰেচিপিটো হল গাখীৰত সিজোৱা লাড়ু। তো মই গাখীৰত সিজোৱা লাড়ুৰ কাৰণে ইয়াতে লৈছো গুড়াটো মই ভাজি তাৰপিছত চালি ধুনিয়াকে লৈছো। তো এটো মই গৰম পানী দি সানি লম আৰু ইয়াতে মই নাৰিকল ৰুকি এটো ধুনিয়াকে ভাজি থৈ দিছো। এতিয়া মই এইখিনি প্ৰথমতে সানি লম। মই গৰম পানী কৰি ৰাখিছো। এতিয়া মই ইয়াতে অলপ নিমখ দি পেলাই এইখিনি ভালকে হাতেৰে সানি লম। মাৰ মিঠা বস্তুত অলপ হলে নিমখ দিব লাগে, যাৰ কাৰণে মই অলপ নিমখ ইয়াতে গুড়াত দি ললো। তো মই এতিয়া এইখিনি সানি লম। গৰম পানী লৈ লৈছো। এটো আটা নিচিনাকে ভালকে মই সানি লম। তাৰ পিছত আপোনালোকক দেখুৱাই আছো। এয়া গুড়াখিনি মই আটা নিচিনাকে মাৰি ললো ধুনিয়াকে। তো এতিয়া মই গোল গোল লাড্ডু বনাম। ইয়াৰ পৰা লাড্ডু বনাই ভিতৰত নাৰিকল সোমাই দিম। তো আপোনালোকক দেখুৱাই আছো। এতিয়া মই লাড্ডু কিটা বনাই লম। তো এনেকে লাড্ডু কৰি লম মই। এটো আলো চাউলৰ গুড়া হয়। উহা চাউলৰ গুড়া হলে নহব। তো ইয়াতে মই নাৰিকলত অকল চিনি দি কিনে ভাজি লৈছো। এনেকে মই গোটেইকেইটা লাড্ডু বনাই লম। মই লাড্ডুবোৰ এনেকুৱাকে বনাই আছো। এটো মই গুড়াটো ঘৰতে বনাইছো। চাউলটো ভিজাই ধুনিয়াকে মই মিক্সিত পিছি লৈছো। তাৰ পিছত এটো অলপ ভাজিছো, মই বেছিকে ভাজা নাই গুড়াটো। তো ভাজি তাৰ পিছত মই ধুনিয়াকে চালি লৈছো। এটো নহলে ভাজি ডাইৰেক্ট কৰিলে এটো গোটা গোটা হৈ থাকে। এটো একদম নৰম গুড়াটো নহয়, যাৰ কাৰণে মই অলপ ভাজি চালি লৈছো। তো এতিয়া মই গাখীৰত সিজাম। তাৰ পিছত আপোনালোকক দেখুৱাই আছো। এতিয়া মই লাড্ডুবোৰ গোটেইকেইটা বনাই লম। তাৰ পিছত আপোনালোকক দেখুৱাই আছো। মই লাড্ডুবোৰ বনোৱা হলে গাখীৰত সিজাই লম লাড্ডুবোৰ। এতিয়া মোৰ লাড়ু গোটেইকেইটা বনোৱা হৈ গল। এতিয়া মই গাখীৰত সিজাম এইকেইটা। ইয়াতে মই আধা লিটাৰ গাখীৰ লৈছো। গাখীৰখিনি এনেকা সসপেনত লৈছো মই। সসপেনত লৈ এইখিনি অলপ গৰম হলে মই লাড়ু কেইটা ইয়াতে এৰি দিম। গাখীৰখিনি উতলি আহিছে। এতিয়া মই ইয়াতে দুটামান তেজপাত দি দিম আৰু লাড়ু কেইটা ইয়াতে এৰি দিম। এতিয়া মই লাড়ুবোৰ ইয়াতে দি আছো। এটো লাড়ুটো অলপমান সিজিব, তাৰ পিছত মই ইয়াতে চিনি দি দিম। মই ইয়াতে লাড়ুবোৰ গোটেইবোৰ দি ললো। এতিয়া অলপমান লাৰি দিম, তাৰ পিছত হালকাকে মই ঢাকনি দি থম। লাড়ুকেইটা ধুনিয়াকে সিজি আহিছে। এতিয়া মই ইয়াতে চিনি দি লম। মই আধা কাপ মান চিনি লৈছো। এয়া হৈ গল। গাখীৰখিনিও ঘন হৈ আহিছে। তো মই এতিয়া নমাই দিম এইখিনি। এয়া হৈ গল গাখীৰত সিজোৱা লাড়ু। আপোনালোকক মই এটা বাতিত উঠাই মই দেখুৱাই আছো ভাঙি। এয়া ধুনীয়াকৈ সিজি গৈছে। এয়া খাবলৈ বহুত টেষ্টি লাগে এনেকে গাখীৰত সিজোৱা। মই ইয়াতে অলপমান গাখীৰ দি লৈছো। আপোনালোকে কোনে কোনে এনেকুৱাকে খাই ভাল পায় প্লিজ কমেন্ট কৰি জনাব। আৰু মোৰ ৰেচিপিটো কোনে এনেকুৱাকে গাখীৰত সিজাই লাড়ু ভাল পায় খাব প্লিজ কমেন্ট কৰি জনাব। আৰু মোৰ ভিডিওটো যদি ভাল লাগিছে
তো প্লিজ লাইক এটা কৰি দিব আৰু আপোনালোকে মোৰ চেনেলটোত যদি নতুনকৈ আহিছে প্লিজ সাবস্ক্ৰাইব এটা কৰি দিব আৰু বেল আইকনটো দবাই দিব মই আগলৈ আৰু ধুনীয়া ধুনীয়া ৰেচিপি আনিবলৈ চেষ্টা কৰিম থ্যাংক ইউ